নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজিৰ এই ভিডিঅ'টিত আমি আলোচনা কৰিম ইন্ডিয়ান জিওগ্ৰাফিৰ ওপৰত 30টা মোষ্ট ইম্পৰ্টেণ্ট কোৱেশ্চনছ গৰিক সকলো এক্সামৰ বাবে প্ৰয়োজনীয় হয় সো আমি অলৰেডি জিওগ্ৰাফিৰ ওপৰত কিছু কোৱেশ্চন ডিসকাস কৰিছো যিবিলাক জিকে কোৱেশ্চন আছিলে জিকে সিৰিজত আমি আলোচনা কৰিছিলো ইয়াৰ ওপৰত ইন্ডিয়ান ৰিভাৰ্ছৰ ওপৰত সেপাৰেট ভিডিঅ' বনোৱা হৈছে ইন্ডিয়ান ড্যামছৰ ওপৰত বনোৱা হৈছে গতিকে এইবিলাক ভিডিও আপোনালোকে চাব তাৰ পৰা যথেষ্টখিনি আপোনালোকৰ লাভ হ'ব গতিকে আজিৰ এই ভিডিওটিত আমি 30টা ইম্পৰ্টেণ্ট কোৱেশ্চন আছে আমি ডিসকাস কৰিম তো যদি আপোনালোকে এতিয়াও আগৰ ভিডিও মোৰ চনাই লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাত থকা প্লেলিষ্টৰ পৰা আপোনালোকে সকলোবোৰ ভিডিও চাব পাৰিব এতি আৰম্ভ কৰিছো আজিৰ ভিডিওটি So, प्रथम प्रश्नটো হৈছে the Tropic of Cancer doesn't pass through which of these Indian states তো ইয়াতে হুদিছে যে কৰ্কট ক্ৰান্তি কোনখন ভাৰতীয় ৰাজ্যৰ মাজেৰে পাৰ নহয় ইয়াতে চাৰিখন ষ্টেটৰ নাম দিয়া হৈছে এই ষ্টেট কেইখনৰ কোনখন ৰাজ্যৰ মাজেৰে কৰ্কট ক্ৰান্তি পাৰ নহয় তো ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ ডি উৰিষ্যা আৰু কৰ্কট ক্ৰান্তি ৰেখা ভাৰতবৰ্ষৰ প্ৰায় মাছ ভাগেৰে পাৰ হৈছে গতিকে উৰিষ্যাৰ মাজেৰে পাৰ হৈ যোৱা নাই আঠখন ৰাজ্যৰ মাজেৰে পাৰ হৈ গৈছে হেকেখন হৈছে গুজৰাট ৰাজস্থান মধ্যপ্ৰদেশ ছত্তীশগড় ৱেষ্ট বেংগল ঝাৰখণ্ড ত্ৰিপুৰা আৰু মিজোৰাম তো এই আঠখন ৰাজ্যৰ মাজেৰে পাৰ হৈ গৈছে কৰ্কট ক্ৰান্তি গতিকে উৰিষ্যাৰ মাজেৰে পাৰ হৈ যোৱা নাই এটা হৈছে কোৱেশ্চন নম্বৰ 2 লৈকে হুইচ ৰিভাৰ অফ ইণ্ডিয়া ইজ কল্ড বৃদ্ধ গংগা যে ভাৰতৰ কোনখন নদীক বৃদ্ধা গংগা বুলি কোৱা হয় তো ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ বি গোদাবৰী তো এইবিলাক আমি ইন্ডিয়ান ৰিভাৰ্ছৰ ওপৰত যেটো ভিডিও আছে তাত আমি ডিসকাস কৰিছিলো তো গোদাবৰী নদীক বৃদ্ধা গংগা বুলি কোৱা হয় গতিকে ভাৰতবৰ্ষৰ সেকেন্ড লংগেস্ট ৰিভাৰ হয় গংগাৰ পিছতে সেকেন্ড লংগেস্ট বা দীৰ্ঘতম নদী হৈছে গোদাবৰী সো এই গোদাবৰী নদীকে বৃদ্ধা গংগা বুলি কোৱা হয় যেটো ইয়াৰ যেটো সাইজ যেটো আকাৰ হেতু ডাঙৰ কাৰণে ইয়াক বৃদ্ধা গংগা বুলি কোৱা হয় এটা হৈছে কোৱেশ্চন নম্বৰ 3 লৈকে which latitude passes through the middle of India যে ভাৰতৰ মাজভাগৰ মাজেৰে কোনটো অক্ষাংশ পাৰ হয় যে কোনটো অক্ষাংশ ভাৰতৰ মাজভাগেৰে পাৰ হৈছে ইকুৱেটৰ বিখুপ্ৰেখা আৰ্কটিক সাৰ্কেল ট্ৰপিক অফ ক্যাপ্ৰিকৰ্ন মকৰ ক্ৰান্তীয় আৰু ট্ৰপিক অফ কেন্সাৰ কৰ্কট ক্ৰান্তি তো অলবাগত আমি আলোচনা কৰিছিলো গতিকে উত্তৰ হ'ব অপচন নম্বৰ ডি ট্ৰপিক অফ কেন্সাৰ কৰ্কট ক্ৰান্তি গতিকে কৰ্কট ক্ৰান্তি আপোনালোক সবে দেখিছে এয়া ভাৰতবৰ্ষ ভাৰতৰ ঠিক মাজেৰে পাৰ হৈছে ট্ৰপিক অফ কেন্সাৰ গতিকে আঠখন ৰাজ্যৰ মাজেৰে পাৰ হৈ গৈছে এটা হৈছে কোৱেশ্চন নম্বৰ 4 লৈকে which region in India is known as the rice bowl of India যে ভাৰতৰ কোনটো অঞ্চলক ভাৰতৰ rice bowl বুলি কোৱা হয় তো ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ বি কৃষ্ণা গোদাবৰী ডেল্টা ৰিজিয়ন গতিকে কৃষ্ণা গোদাবৰী ডেল্টা ৰিজিয়নক ভাৰতৰ rice bowl বুলি কোৱা হয় কাৰণ ইয়াতে rice বা চাউলৰ উৎপাদন খুব বেছি সেইবাবে কৃষ্ণা গোদাবৰী ডেল্টা ৰিজিয়নক ভাৰতৰ ৰাইস বাউল বুলি কোৱা হয় ইয়াৰ ওপৰত আপোনালোকে মনত ৰাখিব কেতিয়াবা ছত্তীশগড় থাকিব পাৰে অপচন বি টো নাথাকিব পাৰে গতিকে ছত্তীশগড়ক ৰাইস বাউল অফ ইন্ডিয়া বুলি কোৱা হয় এটো মনত ৰাখিব গতিকে কেতিয়াবা এখন ষ্টেটৰ নাম থাকিব ছত্তীশগড় আৰু কেতিয়াবা কৃষ্ণা গোদাবৰী ডেল্টা ৰিজন বুলিও থাকিব পাৰে গতিকে ছত্তীশগড়টো চাউলৰ উৎপাদন খুব বেছি সেইবাবে ইয়াক ৰাইস বাউল অফ ইন্ডিয়া বুলি কোৱা হয় এটা হৈছে কোৱেশ্চন নম্বৰ 5 লৈকে which water body separates Andaman and Nicobar Islands ইয়াতে হুদিছে যে কোনটো জলাশয় আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জক পৃথক কৰে যে আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ ইয়াক পৃথক কৰিছে এটা জলাশয়ে পৃথক কৰিছে গতিকে কোনটো ওয়াটাৰ বডি বা জলাশয়ে পৃথক কৰে 10 ডিগ্ৰি চেনেল 11 ডিগ্ৰি চেনেল আন্দামান সি আৰু বে অফ বেঙ্গল তো উত্তৰ হ'ব অপচন নম্বৰ এ 10 ডিগ্ৰি চেনেল ছবিত আপোনালোকে দেখিছে ৰঙা চিডাল লাইন দিয়া হৈছে এটো হৈছে 10 ডিগ্ৰি চেনেল ওপৰত আছে আন্দামান আৰু তলত আছে নিকোবৰ গতিকে ইয়াক পৃথক কৰিছে 10 ডিগ্ৰি চেনেল এটা হৈছে কোৱেশ্চন নম্বৰ 6 লৈকে ইষ্টাৰ্ণ ঘাটছ এণ্ড ৱেষ্টাৰ্ণ ঘাটছ মিট এট দা যে পূব ঘাট আৰু পশ্চিম ঘাট ক'ত মিলিত হৈছে এটা পইণ্টত গৈ মিলিত হৈছে গতিকে ক'ত মিলিত হৈছে তো ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ সি নীলগিৰি হিলছ নীলগিৰি পাহাৰত মিলিত হৈছে পূব ঘাট আৰু পশ্চিম ঘাট ইয়াত আপোনালোকে ছবিত দেখিছে এটো হৈছে ইষ্টাৰ্ণ ঘাট পূব ঘাট আৰু এইফালে আছে ৱেষ্টাৰ্ণ ঘাট পশ্চিম ঘাট আৰু ইয়াতে এই পয়েন্টত মিলিত হৈছে নীলগিৰি হিলছ এটা হৈছে কোৱেশ্চন নম্বৰ 7 লৈকে which state of India has the smallest land area যে ভাৰতৰ কোনখন ৰাজ্যত আটাইতকৈ সৰু ভূমি এলেকা আছে যে ভূমি যেটো এলেকা লেণ্ড এৰিয়াটো আটাইতকৈ সৰু কোনখন ৰাজ্যত এটো হ'ল প্ৰশ্ন গোৱা Nagaland, Sikkim aru Tripura. Uttor hobo option number A Goa. Gotike Goat hokorolke ia jore land area hobo ba mati kale hisabot hokorolke kom hoise Goa. The largest state buli kole Rajasthan hokorolke dangor jore area hetu hoise Rajasthanor 3,42,239 square kilometer hoy iar area aru Goa hoise smallest state hoy iar mati kale hoise 3,702 square kilometer. It is question number 8 olege. Which union territory of India has the largest land area? The Bharator konto kendro hakito oncholot horbobihot bhumi eleka ase. To agor proshno tu asile state or rajyor aru yate hudise kendro hakito onchol. Kunkhon kendro hakito oncholot horbobihot bhumi eleka ase. Odige yaro jetu uttor hobo option number D Jammu and Kashmir. Odige agot Jammu and Kashmir state asile etia union territory hol. Odige union territory hisabot Jammu and Kashmiror matikali hokolke besi largest union territory hoy Jammu and Kashmir. Yar matikali hoise 1,25,535 square kilometer hobo aru hokolke horu union territory jodi hude smallest bhumi elaka tetia hole Lakshadweep hobo 32 square kilometer. It is question number 9 olike. Which of the following crops is an example of kharif crops? Se ninmolikhir konto hoisyo kharif hoisyor udaharon. Se tolot kitaman hoisyor naam dia ase yar kuntu hoisyo kharif hoisyor udaharon. To yar uttor tu hobo option number B cotton. It is question number 10 olege. The kharif crops are harvested in the month of. Se kharif hoisyor kon mahot sopua hoy. To agot ami palu se kharif hoisyor udaharon palu kopa. Gotike ei kharif hoisyor bila hol kopa nohoy. Ei kharif jibila hoisyor ase ei hoisyor bila ketia sopua hoy harvest ketia kora hoy. To yar uttor hobo option number A September October. Gotike September October mahot ya harvest kora hoy kintu ya ketia ropon kora hoy April May mahot ya ropon kora hobo aru hebur harvest kora hobo September October. Eta is question number 11 oloi. The highest peak in the Eastern Ghats is. Je purbo ghator horbosso shringo hoise je purbo ghator hokolotke uccho shringo kunto. Uttor hobo option number B Mahendragiri. To Mahendragiri hoise purbo ghator ba eastern ghator hokolotke uccho peak ba shringo. Gotike kod ase Mahendragiri Orissa ase. Eta is question number 12 olike. In which of the following states is the Ular Lake located? Se ninmolikhit konkhon rajyot Ular Hroদ obostito. Uttor hobo option number D Jammu and Kashmir. Jammu and Kashmir ase Ular Hroদ. Eta is question number 13 olike. Which one of the following lakes is a salt water lake? Se ninmolikhit konto hrod nimokhia panir hrod. Je tolot ketaman hrodor naam dia ase aru kuntu nimokhia panir hrod hoy salt water lake hoy. Uttor hobo option number A Sambar. To Sambar hoise nimokhia panir hrod kod obostito Sambar hrod kod ase kunkhon rajyor ase Rajasthanot ase. To ebilak morat rakhibo kunkhon rajyor ase etuo proshno hudibo pare. Eta is question number 14 olike. Which of the following countries are divided by the Durand Line? Se ninmolikhit konkhon desh Durand rekha dara bibhakto hoise. Kun dukhon deshok Durand rekhai bibhakto korise dubhag korise. To uttor hobo option number A Afghanistan and Pakistan. Gotike apnaloke sobit dekhise yat mapot ya uporot ase Afghanistan tolot Pakistan majot jijal line dia hoise eta hoise Durand rekha. To ei rekhai bhag korise Afghanistan aru Pakistanok. So Durand Line ketia establish kora hoisile 1893 diak establish kora hoise international border hisabot aru hei homat jehetu Pakistan beleg hoa nasile gotike British India aru Afghanistan Emirate of Afghanistan yar majot ei line dal dia hoisile 1893 dia hoisile kardara dia hoisile Mortimer Durandor dara dia hoisile gotike hei babe line dalok Durand rekha buli koa hoy. Eta is question number 15 olike. Which state is called the sugar bowl of India? जे कौन कौन राज्य भारत सुगर बोल बुली कोआ है तो उत्तर होबो ऑप्शन नंबर ए उत्तर प्रदेश. गटिके उत्तर प्रदेशत कुहियारर जेतु उत्पादन हकलके बेसी है हेबाबे याक सुगर बोल बुली कोआ है. एटा आइसो क्वेश्चन नंबर 16 लगे. व्हिच ऑफ द फॉलोइंग कंट्रीज आर डिवाइडेड बाय मैकमोहन लाइन. से निम्नलिखित कौन कौन देश मैकमोहन रेखा द्वारा विभक्त. तो मैकमोहन रेखाय कोन दुखन देशक विभक्त करिसे एतु हल प्रश्न. उत्तर होबो ऑप्शन नंबर बी Indian China. Gotike China aru India border line hoy hima rekha hoy China occupied jibilak territory ase East Himalaya regionot aru India regionot yar majot eta border line hoy. It is question number 17. Which one of the following pairs is not correctly matched? So, Ninmolikhit konjor hotik bhabe mila nai. Yate state aru hills or bikhoy dia ase. So, Miri Hills Arunachal Pradesh, Mikir Hills Assam, Lusai Hills Mizoram aru Abor Hills Meghalaya. To yar kuntu omil hetu hudise uttor hobo option number D Abor Hills Meghalaya. To Abor Hills ase Arunachal Pradesh ase Meghalayat obosthitu nohoy. Gotike etu omil baki gotekeitai shuddho hoy. Miri Hills Arunachal ase, Mikir Pahar Assam ase, Lusai Pahar Mizoram ase. It is question number 18. Which of the following place in the Jammu and Kashmir famous for saffron cultivation? So Jammu and Kashmir ninmolikhit konto sthan kesor khetir babe bikhat. Ami janu Jammu and Kashmir bhal hoy, kintu Jammu and Kashmir kot bhal hoy kunkhon thait hetu hudise ba kunkhon thait bikhat hoy kesor khetir babe. To uttor hobo option number A Pampor. Gotike yak Pamporok city of saffron buli koha hoy ba saffron city buli koha hoy. Gotike Pampor hoise kesor khetir babe bikhat. It is question number 19. Which of the following is the highest point in India? The ninmolikhit konto bharator horbosho shringo. Yare tolot option dia gitar kuntu bharator horbosho hokolke usso shringo. To uttor hobo option number C Kanchanjunga. To Kanchanjunga hise hokolke usso shringo bharatborkhor aru gote bischor bhitorot titiyo sthanot ase ussotar khetrot. Gotike iar jeto height hetu hise সমুদ্র পৃষ্ঠৰ পৰা ইয়াৰ কিমান উচ্চতা লৈকে আছে 8586 মিটাৰ উচ্চতা লৈকে আছে। এটা হৈছে কোৱেশ্চন নম্বৰ 20 লৈকে। Which of the following states has the longest coastline? যে নিম্নলিখিত কোনখন ৰাজ্যত আটাইতকৈ দীঘল উপকূল ৰেখা আছে? যে কোষ্টলাইন কোট সকলতকে বেছি কোনখন ৰাজ্যত বেছি? গোৱা, গুজৰাট, অন্ধ্ৰপ্ৰদেশ আৰু কেৰালা। উত্তৰ হ'ব অপচন নম্বৰ বি গুজৰাট। গতিকে গুজৰাটৰ যেটো কোষ্টেল লাইন হেটো হৈছে 7516.6 কিলোমিটাৰ হৈছে ইয়াৰ কোষ্টেল লাইন উপকূলীয় ৰেখা। গতিকে আৰাবিয়ান জিসি আৰাবিয়ান সাগৰ এই আৰাবিয়ান সাগৰৰ ফলতে ইমান বহল উপকূল ৰেখা আছে। এটা হৈছে কোৱেশ্চন নম্বৰ 21 লৈকে। Which of the following region is famous for the Asiatic wildlife? সে নিম্নলিখিত কোনটো অঞ্চল এশিয়াটিক বন্য গাধৰ বাবে বিখ্যাত? গতিকে বন্য গাধ বনৰীয়া wildlife এশিয়াটিক wildlife ক'ত পোৱা যায়? हेतु हल प्रश्न उत्तर हबो ऑप्शन नंबर ए रन ऑफ कच। गतिके कच्छर रनत पोआ जाय एशियाटिक बन्य गाढ। गतिके इखन वाइल्डलाइफ सैंक्चुरी হয় বন্য গাধ বন্যপ্রাণী অভয়ারণ্য হয় কোট অবস্থিত গুজৰাটত আছে। হেতু মনত ৰাখিব ৰান অফ কচ্ছ আছে গুজৰাটত। এটা হৈছে কোৱেশ্চন নম্বৰ 22 লৈকে। Which of the following part of India receives the first monsoon in summer? যে ভাৰতৰ নিম্নলিখিত কোনটো অংশই গ্ৰীষ্মকালত প্ৰথম বাৰিষা প্ৰাপ্ত কৰে? যে গ্ৰীষ্মকালত প্ৰথম যে মনসুন আহিব বা বাৰিষা হ'ব এটো কোট প্ৰথম হয় কোন ঠাইত হয়? ওয়েস্টাৰ্ন ঘাট, হিমালয়, মেঘালয় প্লেটো আৰু ইষ্টাৰ্ন ঘাট। উত্তৰ হ'ব অপচন নম্বৰ এ ওয়েস্টাৰ্ন ঘাট। গতিকে পশ্চিম ঘাটত সকলকে প্ৰথমে বাৰিষা প্ৰাপ্ত হয় গ্ৰীষ্মকালত। গতিকে আমাৰ ইণ্ডিয়ান যেটো ৰেইনফল হয় দুটা মনসুনৰ ফলত হয়, এটা হৈছে সাউথ ওয়েস্ট মনসুন আৰু আনটো হৈছে নৰ্থ ওয়েস্ট মনসুন। এই দুটাৰ ফলতে হয় কিন্তু বেছিভাগ ৰাজ্যৰে সাউথ ওয়েস্ট মনসুনৰ ফলতে আমাৰ ৰেইনফল হয়। গতিকে এটো জুলাইৰ পৰা সেপ্টেম্বৰ মাহত হয়। সাউথ ওয়েস্ট যেটো মনসুন জুলাইৰ পৰা সেপ্টেম্বৰ মাহত হয়। গতিকে এটো প্ৰথম ওয়েস্টাৰ্ন ঘাটত হয়, তাৰ পিছত তাৰ পৰা বাকি ৰাজ্যবিলাকৰ ফালে মনসুন ষ্টাৰ্ট হয়। এটা হৈছে কোৱেশ্চন নম্বৰ 23 লৈকে। Which one of the following river is also called the sorrow of Bengal? যে নিম্নলিখিত কোনখন নদীক বংগৰ দুখ বুলি কোৱা হয়? বংগৰ দুখ বুলি কোনখন নদীক কোৱা হয়? উত্তৰ হ'ব অপচন নম্বৰ ডি দা দামোদৰ। গতিকে দামোদৰ নদীক বংগৰ দুখ বুলি কোৱা হয়। ইয়াৰ কাৰণটো হৈছে এই নদীখন ক'ত অৱস্থিত? ঝাৰখণ্ড আৰু ওয়েস্ট বেংগলৰ মাজেৰে গৈছে এই নদীখন দামোদৰ নদী। গতিকে ওয়েস্ট বেংগলত ইয়াৰ ফলত যথেষ্ট বানপানী হৈছিল। গতিকে এতিয়া বানপানী নহয়, কিন্তু পূৰ্বতে আমি যদি হিষ্ট্ৰী চাওঁ তেতিয়া হলে এই নদীৰ ফলত যথেষ্ট বানপানী হৈছিল। গতিকে সেইভাবে ইয়াক সৌৰভ বেংগল বুলি কোৱা হৈছিল। It is question number 24. Which of the following waterfalls is the highest waterfall in India? So নিম্নলিখিত কোনটো জলপ্ৰপাত ভাৰতৰ সৰ্বোচ্চ জলপ্ৰপাত? তো ইয়াৰ উত্তৰ কোনটো হ'ব? উত্তৰ হ'ব অপচন নম্বৰ বি কুঞ্চিকল ফলস। গতিকে কুঞ্চিকল জলপ্ৰপাত হৈছে ভাৰতৰ সকলোতকৈ উচ্চ সৰ্বোচ্চ জলপ্ৰপাত আৰু এটো ক'ত অৱস্থিত? কৰ্ণাটকত অৱস্থিত। কৰ্ণাটকত আছে কুঞ্চিকল ফলস। এটা হৈছে কোৱেশ্চন নম্বৰ 25 লৈকে। Which of the following river originates as well as and in the territory of India? যে নিম্নলিখিত কোনখন নদী ভাৰতৰ ভূখণ্ডত উৎপন্ন হোৱাৰ লগতে শেষ হয় যে ভাৰতৰ ভূখণ্ডতে বা ভাৰততে উৎপন্ন হৈছে সৃষ্টি হৈছে আৰু ভাৰততে শেষ হৈছে কোনখন নদী গতিকে উত্তৰ হ'ব অপচন নম্বৰ ডি সাম্বল গতিকে সাম্বল নদী ভাৰততে উৎপন্ন হৈছে ভাৰততে শেষ হৈছে এটা হৈছে কোৱেশ্চন নম্বৰ 26 লৈকে which of the following important rivers of India doesn't originate from the Western Ghats ইয়াতে হুদিছে যে ভাৰতৰ নিম্নলিখিত কোনখন গুৰুত্বপূৰ্ণ নদী পশ্চিম ঘাটৰ পৰা উৎপন্ন নহয় তো অপচন আছে কাবেৰী গোদাবৰী কৃষ্ণা আৰু মহানদী উত্তৰ হ'ব অপচন নম্বৰ ডি মহানদী মহানদী পশ্চিম ঘাট বা ওয়েস্টাৰ্ন ঘাটৰ পৰা উৎপন্ন হোৱা নাই বাকি কাবেৰী গোদাবৰী কৃষ্ণা এই তিনিখন নদীয়ে ওয়েস্টাৰ্ন ঘাট বা পশ্চিম ঘাটৰ পৰা উৎপন্ন হৈছে এটা হৈছে কোৱেশ্চন নম্বৰ 27 লৈকে অন হুইচ ৰিভাৰ হিৰাকুণ্ড ড্যাম ইজ সিটুয়েটেড যে হিৰাকুণ্ড বান্ধ কোন নদীৰ অৱস্থিত কোনখন নদীৰ অৱস্থিত হিৰাকুণ্ড বান্ধ তো এই বিষয়ে আমি আলোচনা কৰিছিলো ড্যামৰ ওপৰত যেটো ভিডিও আছে হেতু চাব তাত আমি এইবিলাক আলোচনা কৰিছো গতিকে উত্তৰ হ'ব অপচন নম্বৰ বি মহানদী মহানদীৰ ওপৰত আছে হিৰাকুণ্ড বান্ধ আৰু এটো কোড আছে হিৰাকুণ্ড বান্ধ কোনখন ৰাজ্যত আছে উৰিষ্যাত আছে এটা হৈছে কোৱেশ্চন নম্বৰ 28 লৈকে which of the following is the outermost layer of the atmosphere যে নিম্নলিখিত কোনটো বায়ুমণ্ডলৰ আটাইতকৈ বাহিৰৰ স্তৰ যে ইয়াতে হুদিছে অপচনত আছে ট্ৰপোস্ফিয়াৰ মেসোস্ফিয়াৰ স্ট্ৰেটোস্ফিয়াৰ আৰু লিথোস্ফিয়াৰ তো এই স্তৰ কেইটাৰ ভিতৰত কোনটো স্তৰ বায়ুমণ্ডলৰ আটাইতকৈ বাহিৰত আছে তো উত্তৰ হ'ব অপচন নম্বৰ বি মেসোস্ফিয়াৰ ইয়াতে আপোনালোকে ছবি দেখিছে বায়ুমণ্ডলৰ স্তৰ কেইটা দিয়া আছে ট্ৰপোস্ফিয়াৰ স্ট্ৰেটোস্ফিয়াৰ 3 নম্বৰত আছে মেসোস্ফিয়াৰ সো একেবাৰে বাহিৰত আছে এক্সোস্ফিয়াৰ এক্সোস্ফিয়াৰ টো হৈছে একেবাৰে বাহিৰত থকা স্তৰ কিন্তু প্ৰশ্নৰ হুদিছে অপচনত থকা গিটাৰ ভিতৰত কোনটো বাহিৰত আছে হেতু হ'ব মেসোস্ফিয়াৰ বাকি গিটা ভিতৰত আছে যেনে এত আছে ট্ৰপোস্ফিয়াৰ এটো প্ৰথম আছে আৰু দ্বিতীয়ত আছে স্ট্ৰেটোস্ফিয়াৰ এটো সিড আছে আৰু লিথোস্ফিয়াৰটো বায়ুমণ্ডলৰ স্তৰ নহয় এটো আৰু একেবাৰে বাহিৰত যদি হুধে ডাইৰেক্টলি যে কোন বায়ুমণ্ডলৰ কোনটো একেবাৰে বাহিৰত থাকে তেতিয়া হলে এক্সোস্ফিয়াৰ হ'ব এটা হৈছে কোৱেশ্চন নম্বৰ 29 লৈকে which of the following is the closest layer to the earth's surface in which all weather occurs ইয়াতে হুদিছে যে নিম্নলিখিত কোনটো পৃথিৱীৰ নিকটতম স্তৰ য'ত সকলো বতৰৰ হালহলনি হয় তো পৃথিৱীৰ একেবাৰে ওচৰত থকা স্তৰ অলপগত আমি পাইছে এটো হ'ব ট্ৰপোস্ফিয়াৰ অপচন নম্বৰ এ হ'ব শুদ্ধ উত্তৰ এইখন হৈছে পৃথিৱী একেবাৰে ওচৰত আছে বা প্ৰথমতে আছে ট্ৰপোস্ফিয়াৰ আৰু ইয়াতে কি হয় বতৰৰ হালহলনি হয় মেঘৰ সৃষ্টি ইয়াতে হয় এই স্ফিয়াৰটো দিয়ে হয় কেতিয়াবা হেতু প্ৰশ্ন আহে যে মেঘ ক'ত সৃষ্টি হয় কোনটো লেয়াৰত হয় ট্ৰপোস্ফিয়াৰত হয় আৰু কেতিয়াবা এটো প্ৰশ্ন আহে যে কোনটো স্তৰত বায়ুমণ্ডলৰ কোনটো স্তৰত এৰোপ্লেন উৰে তেতিয়া হ'ব যেটো দ্বিতীয় স্তৰ আছে স্ট্ৰেটোস্ফিয়াৰ আৰু ঠিক আছে স্ট্ৰেটোস্ফিয়াৰত মানে আকাশী যেটো পথ আকাশী পথটো হৈছে স্ট্ৰেটোস্ফিয়াৰত আছে এটা হৈছে কোৱেশ্চন নম্বৰ 30 লৈকে which of the following groups of rivers have their source of origin in Tibet যে তিব্বতত নিম্নলিখিত কোনটো নদীৰ উৎপত্তিৰ উৎস আছে তো তলৰ উল্লেখ কৰা নদীবিলাকৰ ভিতৰত কোন কেইখন নদী তিব্বতৰ পৰা উৎপত্তি হৈছে তো উত্তৰ হ'ব অপচন নম্বৰ সি ব্ৰহ্মপুত্ৰ ইন্দাস বা সিন্ধু নদী আৰু হটলস তো আজিৰ এই ভিডিওত আমি কিছু ইম্পৰ্টেণ্ট কোৱেশ্চন আনসাৰ আমি ডিসকাস কৰিলো গতিকে এনেধৰণৰ কোৱেশ্চন আনসাৰ বিলাক আপোনালোকে চাব মাত্ৰ এই 30 কোৱেশ্চন চালে যে হ'ব তেনেকুৱা নহয় গতিকে যিমানখিনি পাৰে আপোনালোকে এনেধৰণৰ কোৱেশ্চনস বিলাক প্ৰিপেয়াৰ হওক তো আজি ভিডিওটি ইমানেই আছিলে যদি ভিডিওটি ভাল পালে লাইক আৰু শেয়াৰ কৰিব যদি চ্যানেলটি সাবস্ক্ৰাইব কৰা নাই তেনলে চ্যানেলটি সাবস্ক্ৰাইব কৰক আৰু কাষৰ থকা বেল আইকনটো প্ৰেছ কৰি দিব সো সি ইউ ইন দা নেক্সট ওয়ান থ্যাংক ইউ